1976 চনতে প্ৰতিষ্ঠা লাভ কৰা শিৱসাগৰৰ অগ্ৰণী সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠান ৰংপুৰ মহিলা সৰাৰ 48 সংখ্যক প্ৰতিষ্ঠা দিৱসী বিভিন্ন কাৰ্যসূচীৰে উদযাপন কৰা হয়। শিৱসাগৰৰ লায়ন্স ক্লাব প্ৰেক্ষাগৃহত অনুষ্ঠিত ৰংপুৰ মহিলা সৰাৰ 48 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ পুৱা পতাকা উত্তোলন আৰু সম্বৰ্ধনা অনুষ্ঠানৰ পিছতে বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী ৰূপায়ণ কৰা হয়। উল্লেখ যে ৰংপুৰ মহিলা সৰাৰ 48 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীতে ৰংপুৰ মহিলা সৰাৰ স্থায়ী পতাকা আৰু প্ৰতীক উন্মোচন কৰা হয়। ৰংপুৰ মহিলা সৰাৰ সদস্যা শবনম দত্তই ডিজাইন কৰা সৰাৰ প্ৰতীক উন্মোচন কৰে সমাজ সেৱিকা মনিকা শইকীয়াই। আজি আমাৰ 48তম প্ৰতিষ্ঠা দিৱস ৰংপুৰ মহিলা সৰাৰ। 1975 চনত জন্ম হৈছে ৰংপুৰ মহিলা সৰা টেনিছ ক্লাবত। তেতিয়া সেই সময়ত যি SDMO আছিলে তেওঁলোকৰ দুয়োৰে পৰিবাৰে মিলি এই চৰাটো তাত প্ৰতিষ্ঠা কৰিছিল। তাৰপিছত 1982 চনত এই চৰাটো লায়ন্স ক্লাবলৈ আহিলে। ইয়াত তেতিয়া তেওঁলোক নাছিলে, যোন বাইদেউ স্বৰ্গীয় সভাপতি হৈ এতিয়া পৰ্যায়লৈকে আমি পাইছোঁহি। মাজতে অকণমান আমাৰ আজি ৰাতিপুৱা 9টা বজাত আমি পতাকা উত্তোলন কৰোঁ আৰু এইবাৰৰ পৰা আমি আমাৰ এখন স্থায়ী পতাকা পাইছোঁ আৰু ইয়াৰ লগতে আমি এইবছৰেই আমাৰ এটা প্ৰতীক আমি উন্মোচন কৰিছোঁ, যিটো আমাৰ ইমান দিনে অভাৱত আছিলোঁ। আমি 48 বছৰে আমাৰ প্ৰতীকটো নাছিলে, গতিকে আজি আমি সেই নতুন প্ৰতীকটো উন্মোচন কৰিছোঁ আৰু সেইটোৰেই আমি পতাকাখন বনাইছোঁ, যিখন আমাৰ এতিয়াৰ পৰা স্থায়ী পতাকা হ'ব। আৰু এতিয়া বিয়লি 4টা বজাৰ পৰা আমি সন্ধিয়া কাৰ্যসূচীসমূহ আলোচনা আৰম্ভ কৰিছোঁ। মংগলাচৰণেৰে কাৰ্যসমূহ আৰম্ভ কৰা হৈছে, এতিয়াও এই কাৰ্যসূচী চলি আছে আমাৰ। গৌৰী শ্ৰীযুত গৌৰী ভাগৱতী বাইদেউ সভাপতি, কিন্তু এনেই আমাৰ নিমন্ত্ৰণ অতিথি অনা হৈছে মনিকা শইকীয়া বাইদেউ আৰু অৰুন্ধতী মহন্ত বাইদেউ। আৰু আমাৰ প্ৰতীক যিটো এইটো আমি এবাৰ পৰা আমি লৈছোঁ, শবনম দত্ত তেওঁ এইটো প্ৰতীক ডিজাইন কৰিছে। শিৱসাগৰৰ পৰা ছৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।